জুবিন গার্গ নে অঙ্গরাগ পাপন মহন্ত কোন গৰাকী শ্রেষ্ঠ? এই প্ৰসংগত আলোচনা কৰাৰ ধৃষ্টতা আমাৰ নিশ্চয়কৈ নাই, কিয়নো দুয়োগৰাকী শিল্পীয়ে নিজৰ নিজৰ জেগাত শ্ৰেষ্ঠ। অসমীয়া সংগীত জগতক সমৃদ্ধ কৰা দুয়োগৰাকী শিল্পী অসমৰ প্ৰতিগৰাকী শ্ৰোতা দৰ্শকৰ হৃদয়ত আছে। গতিকে আমি তেওঁলোকক কোনগৰাকী শ্ৰেষ্ঠ সেই ধৰণৰ তুলনাৰ মাজলৈ নিশ্চয়কৈ নানো, কিন্তু আমি আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটি বিশেষ প্ৰসংগ, যিটো প্ৰসংগত এই দুয়োগৰাকী শিল্পীৰে নাম সাঙুৰ খাই আছে। আৰু দুয়োগৰাকী শিল্পীৰ নাম সাঙুৰ খাই থকা এই প্ৰসংগটোৱে বৰ্তমান ছ'চিয়েল মিডিয়াত অতিকৈ চৰ্চা লাভ কৰিছে। সেই প্ৰসংগটো হৈছে বিহু মঞ্চত কোনগৰাকী শিল্পীৰ আচৰণ শ্ৰেষ্ঠ, জুবিন গাৰ্গৰ নে অংগৰাগ পাপন মহন্তৰ। এই প্ৰসংগটো আমি আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আৰু আমি বিচাৰিম এই প্ৰসংগটোত আপোনালোকেও নিজৰ মতামত আগবঢ়াব। আমি 2024 বৰ্ষৰ যি বিহু মঞ্চত সংগীতানুষ্ঠান দুয়োগৰাকী শিল্পীৰ, সেই প্ৰসংগটোকে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ যে দুয়োগৰাকী শিল্পীয়ে 2024 বৰ্ষত বৰ্তমানলৈকে যিমানকেইখন বিহু মঞ্চত সংগীত পৰিৱেশন কৰিছে তাত কেনেধৰণৰ আচৰণ প্ৰদৰ্শন কৰিছে, কোনগৰাকী শিল্পীৰ আচৰণে দৰ্শকৰ মন জয় কৰিছে আৰু কোনগৰাকী শিল্পীৰ আচৰণক দৰ্শকে সমালোচনা কৰিছে, সেই প্ৰসংগটোৱে আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আমি যদি 2024 বৰ্ষৰ বিহু মঞ্চত দুয়োগৰাকী শিল্পীৰ সংগীতানুষ্ঠানসমূহ পৰ্যালোচনা কৰোঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে জুবিন গাৰ্গে 2024 বৰ্ষৰ প্ৰথমখন মঞ্চ আজাৰাত যিখন সংগীতানুষ্ঠান তেওঁৰ আছিলে তাত জুবিন গাৰ্গে ক'লে যে মোৰ আজি গীত গাবলৈ মন নাই, আৰু সেই কথা কৈ তেওঁ এক প্ৰকাৰে মঞ্চৰ পৰা নামি আহিল, য'ত তেওঁক চাবলৈ যোৱা হাজাৰ হাজাৰ অনুৰাগী হতাশ হৈছিল আৰু সকলো হতাশ মনে উভতিব লগা হৈছিল। সেয়া আছিল 2024 বৰ্ষৰ প্ৰথমখন বিহু মঞ্চ। কিন্তু তাৰ বিপৰীতে অংগৰাগ পাপন মহন্তক দেখিবলৈ পোৱা গৈছে যে প্ৰতিখন বিহু মঞ্চতে নিজৰ স্বভাৱসুলভ আচৰণে তেওঁ দৰ্শকক একাত্ম কৰিছে নিজৰ সৈতে আৰু এক মায়াবী পৰিৱেশৰ সূচনা কৰিছে। দ্বিতীয়তে জুবিন গাৰ্গে মঞ্চত অশোভনীয় আচৰণ প্ৰদৰ্শন কৰাৰ লগতে একাধিক মঞ্চত তেওঁ বিতৰ্কিত মন্তব্য কৰিছে। শেহতীয়াকৈ জুবিন গাৰ্গে মাজুলীত সত্ৰাধিকাৰসকলক লৈ যি মন্তব্য কৰিলে, বিতৰ্কিত মন্তব্য, সেই মন্তব্যই তুমুল চৰ্চা লাভ কৰিলে। অসমৰ সংগীত ভাল পোৱা প্ৰতিগৰাকী মানুহৰ মনত পুনৰবাৰ প্ৰশ্নৰ উদ্বেগ কৰালে যে জুবিন গাৰ্গে আচলতে নিজৰ আচৰণক লৈ সংযত হোৱাৰ প্ৰয়োজন বোধ হৈছে নেকি। দেখিবলৈ পোৱা গৈছে যে 2024 বৰ্ষত যিমানকেইখন বিহু মঞ্চত বৰ্তমানলৈকে জুবিন গাৰ্গ আৰু পাপন মহন্তই গীত পৰিৱেশন কৰিছে তাত যদি আমি বিশ্লেষণ কৰি চাওঁ তেতিয়াহ'লে দেখা পাম যে জুবিন গাৰ্গে একাধিক মঞ্চত বিতৰ্কিত মন্তব্য কৰিছে আৰু অশোভনীয় আচৰণ প্ৰদৰ্শন কৰিছে, কিন্তু অংগৰাগ মহন্তই তেনেধৰণে একো কৰা নাই। অংগৰাগ মহন্তই খুব মাৰ্জিতভাৱে তেওঁ খুব নিজৰ যি স্বভাৱসুলভ আচৰণ সেই আচৰণ প্ৰদৰ্শন কৰি দৰ্শকক তেওঁৰ সৈতে একাত্ম কৰিছে আৰু খুব মায়াবী পৰিৱেশ এটা ৰচনা কৰি তেওঁ গীত পৰিৱেশন কৰিছে। গতিকে সেই দিশৰ পৰা অংগৰাগ মহন্তৰ যিসকল অনুৰাগী আছে তেওঁলোকে ছ'চিয়েল মিডিয়াত ক'ব বিচাৰিছে যে অংগৰাগ মহন্তহে প্ৰকৃততে মঞ্চৰ ৰজা, অংগৰাগ মহন্তইহে আচলতে মঞ্চখনত খুব ধুনীয়াকৈ নিজৰ প্ৰদৰ্শন কৰে আৰু দৰ্শকক তেওঁ আমেজ দিবলৈ সক্ষম হয়। বিপৰীতে জুবিন গাৰ্গৰ অনুৰাগীসকলেও সেয়া প্ৰত্যাক্ৰমণ কৰিছে তেওঁলোকৰ যিসমূহ মন্তব্য যে জুবিন গাৰ্গে আচলতে মঞ্চত শ্ৰেষ্ঠ, কাৰণ জুবিন গাৰ্গে 30 বছৰ অসমৰ সংগীত জগতত দপদপাই আছে আৰু জুবিন গাৰ্গে অসমৰ সংগীত জগতক এক খুব বেয়া পৰ্যায়ৰ পৰা, এক মৃতপ্ৰায় পৰ্যায়ৰ পৰা আজি পৰ্যায়লৈ আনিছে। গতিকে জুবিন গাৰ্গে নিঃসন্দেহে শ্ৰেষ্ঠ হয়, সেয়া আমি স্বীকাৰ কৰিব লাগিব। জুবিন গাৰ্গৰ যি অৱদান সংগীত জগতলৈ, অসমীয়া সংগীত জগতলৈ, সেয়া নিঃসন্দেহে শ্ৰেষ্ঠ, কিন্তু আচৰণৰ ক্ষেত্ৰত জানো জুবিন গাৰ্গৰ এই আচৰণসমূহ গ্ৰহণযোগ্য হয়, সেই প্ৰশ্ন আমি জুবিন গাৰ্গৰ অনুৰাগীসকললৈ এৰিছোঁ বা অসমৰ সংগীত ভালপোৱা প্ৰতিগৰাকী শ্ৰোতা দৰ্শকৰ মাজলৈ এৰিছোঁ। তাৰ মন্তব্য নিশ্চয় আপোনালোকে আমাৰ কমেণ্ট বক্সত দিব। আমি এই মুহূৰ্তত 2024 বৰ্ষত বৰ্তমান সময়লৈকে 2024ৰ বিহু মঞ্চত দুয়োগৰাকী শিল্পীয়ে মঞ্চত কেনেধৰণৰ আচৰণ প্ৰদৰ্শন কৰিছে তাৰ কিছুমান ক্লিপ আপোনালোকৰ মাজলৈ আগবঢ়াব বিচাৰিছোঁ। It cannot be. It cannot be God. Right.
প্ৰভুৱে কয় আমাৰ মনে কিয় কয় যে প্ৰভু ঈশ্বৰ মই প্ৰভু ঈশ্বৰ মই জ্ঞান পা নাই চাঞ্চ পালে গামোচা পিন্ধালে মোক গামোচা নালাগে সেয়া আছিল 2024 বৰ্ষৰ বিহু মঞ্চত দুয়োগৰাকী শিল্পীৰে সংগীত পৰিৱেশন কৰা কিছুমান দৃশ্যাংশ য'ত আমি দেখিবলৈ পাইছোঁ এফালে যদি জুবিন গাৰ্গে একাধিক মঞ্চত বিতৰ্কিত মন্তব্য কৰিছে তথা অশোভনীয় আচৰণ প্ৰদৰ্শন কৰিছে তাৰ বিপৰীতে কিন্তু অংগৰাগ পাপন মহন্তই খুব শান্ত সমাহিতভাৱে নিজৰ সংগীতানুষ্ঠান তেওঁ চলাই লৈ গৈছে দেখিবলৈ পোৱা গৈছে যে অংগৰাগ পাপন মহন্তই মাৰ্জিত ভাষাৰে মাৰ্জিত তেওঁ আচৰণে স্বভাৱসুলভ যি আচৰণ সেই আচৰণৰ মাজেৰে দৰ্শকক একাত্ম কৰি নিজৰ সংগীতৰ মঞ্চত নিজৰ মঞ্চখনক মায়াবী ৰূপেৰে তেওঁ সজাই তুলিছে গতিকে ইয়াত এই প্ৰশ্ন আমি আপোনালোকৰ মাজলৈ এৰিলোঁ যে আচৰণৰ ক্ষেত্ৰত আচলতে কোনগৰাকী শিল্পী শ্ৰেষ্ঠ তাৰ মতামত নিশ্চয়কৈ আপোনালোকে আমাৰ কমেণ্ট বক্সত জনাব এতিয়া প্ৰশ্নৰ অৱতাৰণা হয় আচলতে এই ধৰণৰ পৰিৱেশৰ কিয় সূচনা হৈছে কিয় জুবিন গাৰ্গ নে অংগৰাগ পাপন মহন্তৰ আচৰণ শ্ৰেষ্ঠ বুলি এই ধৰণৰ আলোচনা কৰাৰ এটা বাতাৱৰণ অসমত সৃষ্টি হৈছে আমি কোনেও নিবিচাৰোঁ এই দুয়োগৰাকী শিল্পীৰ মাজত কেতিয়াবা তুলনা হওক তেওঁলোকৰ প্ৰতিভাৰ ক্ষেত্ৰতেই হওক বা তেওঁলোকৰ আচৰণৰ ক্ষেত্ৰতেই হওক তেওঁলোকৰ মাজত তুলনা অহা পৰিৱেশটো আমি কেতিয়াও নিবিচাৰোঁ কাৰণ দুয়োগৰাকী শিল্পীয়েই অসমৰ সংগীত জগতক সমৃদ্ধ কৰিছে অসমৰ সংগীত জগতলৈ দুয়োগৰাকী শিল্পীয়েই যথেষ্ট অৱদান আগবঢ়াইছে আমি যদি জুবিন গাৰ্গৰ কথা কওঁ তেতিয়াহ'লে জুবিন গাৰ্গে নিঃসন্দেহে অসমৰ সংগীতৰ ধাৰাটোক তেওঁ পৰিৱৰ্তন কৰিছিলে আজি 30 বছৰ ধৰি জুবিন গাৰ্গে অসমৰ সংগীত জগতত দপদপাই আছে অসমৰ সংগীত জগতৰ অতি বেয়া এটা সময় সেই বেয়া সময়ৰ পৰা জুবিন গাৰ্গে অসমৰ সংগীত জগতক উদ্ধাৰ কৰি আজিৰ পৰ্যায়লৈ আনিছে বুলি আমি নিঃসন্দেহে তেখেতক স্বীকৃতি দিব পাৰোঁ কিন্তু সেইবুলি জুবিন গাৰ্গে বৰ্তমান সময়ত যিসমূহ আচৰণ প্ৰদৰ্শন কৰিছে মঞ্চত সেইসমূহ জানো গ্ৰহণযোগ্য হয় তাত নিশ্চয় এটা প্ৰশ্নবোধক অহাৰ পৰিৱেশ এই সময়ত আহি পৰিছে গতিকে আমি বিচাৰিম জুবিন গাৰ্গে নিজৰ আচৰণক লৈ কিছু সংযত হওক আৰু তেওঁ নিজৰ আচৰণসমূহ বিশ্লেষণ কৰক যে এই ধৰণৰ আচৰণ মঞ্চত প্ৰদৰ্শন কৰাটো কিমান দূৰ গ্ৰহণযোগ্য কিয়নো জুবিন গাৰ্গৰ কোনো অনুৰাগীয়ে নিবিচাৰিব জুবিন গাৰ্গক কোনোবাই সমালোচনাৰে থকা সৰকা কৰক বা জুবিন গাৰ্গ বাৰে বাৰে বিতৰ্কৰ মাজলৈ আহক জুবিন গাৰ্গ মানেই বিতৰ্ক এই কথাষাৰ বৰ্তমান অসমত যিধৰণে চলিছে এই কথাষাৰক জুবিন গাৰ্গে ভুল বুলি প্ৰতিবন্ধ কৰক আমি তাকে বিচাৰিম জুবিন গাৰ্গক ভালপোৱা প্ৰতিগৰাকী শ্ৰোতা দৰ্শকেও নিশ্চয়কৈ সেয়াই বিচাৰিব অসমৰ সংগীত জগতক সমৃদ্ধ কৰা এই দুয়োগৰাকী শিল্পীৰ মাজত তুলনা অহা পৰিৱেশ এটা কোনোদিনে নাহক সেয়াই অসমৰ প্ৰতিগৰাকী সংগীত ভালপোৱা মানুহে নিশ্চয়কৈ বিচাৰিব কাৰণ জুবিন গাৰ্গে হওক বা অংগৰাগ পাপন মহন্তই হওক দুয়োগৰাকীয়ে অসমৰ সংগীত জগতক সমৃদ্ধ কৰিছে আৰু অসমৰ সংগীত জগতলৈ দুয়োগৰাকীয়ে যথেষ্ট অৱদান আগবঢ়াইছে দুয়োগৰাকীয়ে অসমৰ সংগীত জগতক সমৃদ্ধ কৰাৰ দিশত অহৰহ তেওঁলোকে কাম কৰি আছে গতিকে আমি কোনগৰাকী শ্ৰেষ্ঠ সেই কথা নিশ্চয়কৈ আলোচনা কৰাটো গ্ৰহণযোগ্য নহ'ব কিন্তু আচৰণৰ ক্ষেত্ৰত আমি যিহেতু এই পৰিৱেশৰ সূচনা হৈছেই যিহেতু ছ'চিয়েল মিডিয়াত এই বিষয়ক লৈ যিহেতু বিতৰ্ক হৈছে যিহেতু আলোচনা চলি আছে গতিকে আমিও এই প্ৰসংগৰ আলম লৈ আপোনালোকৰ মাজলৈ এই প্ৰসংগটো টানি আনিছোঁ গতিকে আমি আশা কৰিম আমি আপোনালোকলৈ আহ্বান জনাম এই প্ৰসংগটোত যে মঞ্চত জুবিন গাৰ্গ নে অংগৰাগ পাপন মহন্তৰ আচৰণ শ্ৰেষ্ঠ এই প্ৰসংগটোত আপোনালোকে নিজৰ নিজৰ মতামত আগবঢ়াওক আৰু আপোনালোকে নিজৰ পৰামৰ্শসমূহো আগবঢ়াওক আচলতে জুবিন গাৰ্গে নিজৰ আচৰণৰ ক্ষেত্ৰত সংযত হোৱাৰ প্ৰয়োজন হৈছে নেকি বা তেওঁ কেনেধৰণৰ আচৰণ তেওঁৰ পৰা কেনেধৰণৰ আচৰণ নিজৰ অনুৰাগীসকলে বিচাৰে সেই বিষয়ত মতামত আপোনালোকে কমেণ্ট বক্সত আগবঢ়াওক জুবিন গাৰ্গ নে অংগৰাগ পাপন মহন্ত কোনগৰাকী শ্ৰেষ্ঠ কোনগৰাকীৰ মঞ্চৰ আচৰণ আচলতে গ্ৰহণযোগ্য সেই প্ৰসংগটো যিহেতু চৰ্চালৈ আহিছে গতিকে আমি বিচাৰিম আমাৰ এই যি আলোচনা এই যি সৰু আলোচনা এই আলোচনাটোত আপোনালোকেও ভাগ লওক আৰু আপোনালোকে নিজৰ মতামতসমূহ আগবঢ়াওক আচলতে কোনগৰাকী শিল্পীৰ আচৰণ গ্ৰহণযোগ্য আৰু শ্ৰেষ্ঠ আৰু কোনগৰাকী শিল্পীয়ে নিজৰ আচৰণ সংশোধন কৰাৰ সময় আহি পৰিছে আমাৰ আলোচনাৰ প্ৰসংগ প্ৰকৃততে অসমৰ সংগীতপ্ৰেমী ৰাইজে কেনেধৰণৰ আচৰণ এজন শিল্পীৰ পৰা আশা কৰে অংগৰাগ পাপন মহন্তৰ দৰে শান্ত সমাহিত আচৰণ নে জুবিন গাৰ্গৰ দৰে একাধিক মঞ্চত বিতৰ্কিত আৰু অশোভনীয় আচৰণ প্ৰদৰ্শন কৰাটো অসমৰ সংগীতপ্ৰেমী ৰাইজে বিচাৰে আমি দেখিবলৈ পাইছোঁ যে জুবিন গাৰ্গে একাধিক মঞ্চত বিতৰ্কিত মন্তব্য কৰাৰ লগতে অশোভনীয় আচৰণ প্ৰদৰ্শন কৰিছে কিন্তু তাৰ বিপৰীতে আমি দেখিবলৈ পাইছোঁ যে অংগৰাগ মহন্তই খুব আটক ধুনীয়াকৈ খুব মাৰ্জিতভাৱে তেওঁ সংগীতানুষ্ঠান পৰিৱেশন কৰিছে গতিকে এয়াই আছিল আজি আমাৰ আলোচনাৰ প্ৰসংগ
যে জুবিন গার্গ নে অংগৰাগ পাপন মহন্ত কোনগৰাকী শিল্পীৰ মঞ্চৰ আচৰণ শ্ৰেষ্ঠ এই প্ৰসংগত আপোনালোকৰ নিজৰ মতামতসমূহ আমাৰ কমেণ্ট বক্সত আগবঢ়াওক ধন্যবাদ পুনৰ লৈ আহিম এই ধৰণৰ আলোচনা আপোনালোকৰ মাজলৈ ছাবস্ক্রাইব কৰিব আমাৰ ইউটিউব চেনেল নিউজ 18 আসাম ধন্যবাদ